প্ৰেক্টিছ কৰি আছে। আজি আমি আহিছোঁ এটা নতুন চাপৰলৈ। আমাক ফেচবুকত বহুতে কমেণ্ট কৰিছে যে ষ্টেজত উঠাৰ আগতে বা বিহুখন আৰম্ভ কৰাৰ আগতে কি চাপৰ বজাই লৈ পেলাই সোমোৱা হয়। সেই চাপৰটো আমি আজি তাৰে এটা চাপৰ আমি দেখাবলৈ বিচাৰিছোঁ। বেলেগ বেলেগ চাপৰ বহুতে বজায়, তাৰে এতিয়া আমি যিটো চাপৰ আপোনাৰ লগত বজাই দেখালোঁ সেই চাপৰটো সাধাৰণতে বেছিভাগ মানুহে বা বিহু টীমে বজোৱা দেখা যায়। আমি বহুদিন ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ, আমাৰ এক্সাম আছিলে কাৰণে। এতিয়া আমি আকৌ আহিছোঁ, এতিয়া আমি প্ৰত্যেকটো সপ্তাহত পাৰ উইক আমি এটা এটা ভিডিঅ' আপলোড কৰিম বুলি ভাবিছোঁ। তেতিয়াহ'লে আমাৰো প্ৰব্লেম নাথাকে, আপোনালোকো নিৰ্দিষ্ট টাইমত ভিডিঅ' পাই যাব। গতিকে আপোনালোকে লাইক কৰি থাকক, ছাবস্ক্ৰাইব কৰি থাকক আৰু কমেণ্ট কৰি থাকক। কিবা ডাউট থাকিলে আমাক সোধক, আমি আপোনালোকক যিমান পাৰোঁ আপোনালোকক ৰিপ্লাই দিম। আৰু এই চাপৰটো আমি লৈছোঁ এটা কাৰণতে যে আপোনালোকক বহুতে বিচাৰিছিলে যে নাচ প্ৰথমতে বিহুখন সোমোৱাৰ আগতে কি চাপৰ বজোৱা হয়, সেইকাৰণে আমি এইটো চাপৰ লৈছোঁ। গতিকে আমি আজি ষ্টাৰ্ট কৰোঁ বোলো এই নতুন চাপৰটোৱেদি। প্ৰথমতে চাপৰটো মুখেৰে কৈ দিছোঁ, আপোনালোকে শুনি ল'ব। ঘেন তাকেন খিটি ঘেনি তাক ঘেন গিঘেনা অখিত তাকেন খিটি ঘেনি তাক ঘেনা খিত তাক ঘেন তাকেন খিটি ঘেনি তাক ঘেন গিঘেনা অখিত তাকেন খিটি ঘেনি তাক ঘেনা খিত তাক ঘেন খিতা খিত তাক তাকিডুগেন খিত তাক ঘেন খিতা খিত তাক তাকিডুগেন খিত তাক ঘেন তাকেন খিটি ঘেনি তাক ঘেন ঘেন থাক ঘেন। এতিয়া চাপৰটো প্ৰথমতে বজাই দেখাই দিছোঁ, আপোনালোকে চাই ল'ব। প্ৰথমতে আহিলে ঘেন তাকেন খিটি ঘেনি তাকি তাকি ঘেন গিঘেনাও, সেইটো হ'ব এনেকৈ ঘেন তাঘেন ঘেন। তাৰপিছত আহিলে তা ঘেন ঘেন তাঘেন ঘেন তাঘেন খিতি ঘেনি, খিতিটো আহিব নালাগে, কি টিটো আহিব ঘেনি ঘেনি, নিটো তালিৰ ছাইডৰ ফালে মাৰিব নি। ঘেন তাঘেন খিতি ঘেনি তাকি ঘেন গিঘেনাও, তাকিটো আহিব, খিটো মাৰিব লাঠিডাল মাৰিডাল লাহেকৈ মাৰিব খিটো, সেইটো হ'ব এনেকৈ তাকি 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 ঘেন গিঘেন নাও। গিঘেন নাওটো একো নহয়, দুবাৰ আহিব ঘেন ঘেন, সেইটোৱে গিঘেন গিঘেন নাও, তাকি ঘেন গিঘেন নাও। তাৰপিছত আহিলে খিত তাকি খিত তাঘেন খিতি ঘেনি তাকি ঘেনা খিত তাক, সেইটো হ'ব এনেকৈ খিত তাঘেন খিতি ঘেনি খিতি ঘেনি তাকি ঘেনা খিত তাক ঘেন তাঘেন খিতি ঘেনি তাকি ঘেন গিঘেন নাও খিত তাঘেন খিতি ঘেনি তাকি ঘেনা খিত তাক, সেইটো তাকি ঘেনা খিত তাকটো এনেকৈ তাকি ঘেনা খিত তাক ঘেন তাকেন খিতি ঘেনি তাক ঘেনি গিঘেনাও খিত তাকেন খিতি ঘেনি তাক ঘেনা খিত তাক, এইডোখৰলৈকে এবাৰ শুনি ল'ব। এতিয়া আহিব ঘেন খিত তাক খিত তাক তাকি দুঘেন খিত তাক, সেইটো কেনেকৈ হ'ব চাব, ঘেন খিত তাক খিত তাক খিত তাক দুবাৰ তাকি দুঘেন খিত তাক, তাকিটো খিটো কোৱা হৈছে যে লাহেকৈ মাৰিব মাৰিডাল, সেইটো তাকি দুঘেন খিত তাক দুঘেনটো দুটো হাতখন গোটা কৰি লৈ পেলাই ইয়াত মাৰিব তাকি দুঘেন খিত তাক, সেইটো হ'ল এনেকৈ। তাৰপিছত আহিলে ঘেন তাঘেন খিতি ঘেনি তাকি ঘেনি ঘেন দাও ঘেন, সেইটো হ'ব এনেকৈ ঘেন তাঘেন ঘেন খিতি ঘেনি ঘেন তাঘেন খিতি ঘেনি তাক ঘেনি ঘেন তাক ঘেন, সেইটো হ'ব এনেকৈ তাকি ঘেনি ঘেন তাক ঘেন তাকি ঘেনি ঘেন তাক ঘেন। এইখিনিলৈকে আপোনালোকে শুনিলেই। এতিয়া ৰগৰটো প্ৰয়োগ কৰি চাপৰটো বজালে কোনখিনিত ৰগৰটো খাব আপোনালোকে দেখিলে গম পাব, সেইটো বস্তু সাধাৰণতে ঘেন আৰু খিতটোতে ৰগৰটো খাব, আপোনালোকে চাই ল'লে গম পাব সেইটো। এতিয়া মই বজাই দেখাই দিছোঁ, এবাৰ চাই ল'ব। গতিকে চাপৰটো আপোনালোকে শুনিলেই, আশা কৰোঁ আপোনালোকে চাপৰটো ভাল পাইছে আৰু আগলৈকেও চাপৰ আমাৰ আহি আছে, কছাৰী চেও আহি আছে, বেলেগ বেলেগ ধৰণৰ বহুত চেও আহি আছে।
আমি সকলো আপোনালোক কলোৱে এসপ্তাহৰ মূৰে মূৰে এটা এটা চাপৰ এতিয়াৰ পৰা দিম। আপোনালোকে আগৰ নিচিনাকৈ লাইক কৰক, ছাবস্ক্রাইব কৰক, কমেণ্ট কৰক, আৰু কাৰোবাৰ যদি আমি কমেণ্ট ৰিপ্লাই দিব পৰা নাই তেতিয়াহ'লে বেয়া নাপাব, আমি অলপ ব্যস্ততাৰ কাৰণে আমি ৰিপ্লাই দিব পৰা নাছিলোঁ, এতিয়া আকৌ আমি ৰিপ্লাই দিছোঁ আৰু আপোনালোকে চাব পাৰে। গতিকে প্ৰেক্টিচ কৰি থাকক, এতিয়াৰ পৰা প্ৰেক্টিচ কৰি থাকিলে আপোনালোকে অহা বহা গ'লে ধুনীয়াকৈ ঢোলটো বজাব পাৰিব, বিহু মাৰিব পাৰিব। আজিলৈ ইমানে, গুড বাই।